Hello friends, welcome back to my YouTube channel, it's Pranab Vlog. Hope you guys are doing absolutely fine. Hello friends, আপোনালোকক বহুত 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 মিছ কৰিছো। বহুত দিন ধৰি আপোনালোকক ভিডিঅ' দিব পৰা নাই। আজি মই ভাবিলোঁ আজি এটা বেলেগ ভিডিঅ' লৈছো। মই কোনো আজি ভ্লগিং ভিডিঅ' লৈ অহা নাই। তো আশা কৰিলোঁ আজি মানে বহুত এটা ভাল ভিডিঅ' লৈছো, বহুত ভাল মানে আজি লগ পাই বহুত ভাল লাগিল। তো আপোনালোকে হেল্প কৰিব বুলি ভাবিলোঁ এই ভিডিঅ'ৰ যোগেত। তো আপোনালোকে আৰু মই মিলি এই ভিডিঅ'টো বনাম বুলি ভাবিলোঁ। তো আপোনালোকে তো আমি এতিয়া মানে কি মানৱ জীৱন লৈছোঁ, যেতিয়া মানৱ জীৱন লৈছোঁ যেতিয়া সুখ আৰু দুখ, আজি এইটোৱে সুধি আপোনালোকক সুধিব বিচাৰিছোঁ যে মোৰ ভিউৱাৰ্ছসকলক, মোৰ সন্মানীয় মোৰ মৰমৰ ভিউৱাৰসকলক মই ক'ব বিচাৰিছোঁ যে মানে মানৱ জীৱনত সুখ দুখ আহে, সুখ দুখ বহুত আহে, সুখো আহে দুখো আহে। সুখত আমি বহুত ইনজয় কৰোঁ আৰু দুখ থাকিলে বহুত আমি ভাগি পৰোঁ। তো আশা কৰোঁ আপোনালোকে নিশ্চয় এই ভিডিঅ'ত এটা মোক কমেণ্ট লাগে, মানে কমেণ্টটো হৈছে মানে দুখ, যেতিয়া মানুহে যেতিয়া দুখত থাকিব বা দুখত থাকিব তো আপোনালোকে কেনেকুৱা সান্ত্বনা দিব, কি হিচাপে আপোনালোকে সান্ত্বনা দিব বিচাৰিব প্লিজ মোক কমেণ্ট কৰি জনাবচোন। নেক্সট ভিডিঅ'ত যিসকলে মোক কমেণ্ট কৰিছে সেই নেক্সট ভিডিঅ'ত আপোনালোকক মই সেই আপোনালোকৰ নামবোৰ কৈ দিম, কেনেকৈ আপোনালোকে মানুহক সান্ত্বনা দিয়ে। প্লিজ প্লিজ কমেণ্টটো দিব আৰু ভাল লাগিব, মোৰো ভাল লাগিব। মে বি দুখী আত্মাও ইয়াৰ প্লিজ আপোনাক আশা কৰোঁ আপোনালোকে চা মই এটা মানে দুখ মানে বহুত বিভিন্ন ধৰণৰ দুখ আছে, যেনেকৈ মই সেই দুখবোৰ কৈ আছোঁ, কিছুমান দুখীয়াৰ দুখ, পইচা পাতি নোহোৱাৰ দুখ, গাড়ী নাপালে দুখ, মোবাইল নাপালে দুখ, আৰু ইফালে মেট্ৰিক পৰীক্ষাৰ ফলাফল ঘোষণা হ'ব, তাতে কিছুমানৰ বেয়া হ'ব কিছুমানৰ ভাল হ'ব। তো বেয়াসকল যেতিয়া দুখ কৰিব সেইসকলক আপোনালোকে কেনেকৈ সান্ত্বনা দিব, কি কয় মানে আপোনাক সান্ত্বনা দিব। তো মই সেইকাৰণে ভিডিঅ'টো বনালোঁ, মানে মানৱ জীৱনত মানে দুখ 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 দুখ, কৰোণাৰ আতংকিত চলি আছে এতিয়া, আমাৰ কিমান মানৱ গোটেই পৃথিৱীটোৰ এটা দুখ, মানে কেনেকৈ সান্ত্বনা দিওঁ আমি নিজকে। প্লিজ আপোনালোকে কমেণ্ট কৰি জনাব প্লিজ, ভাল লাগিব, বহুত ভাল লাগিব একচুৱেলি আপোনালোকে যদি কমেণ্ট কৰি জনায়। যিসকলে মোক, মই বহুত ৰেচপেক্ট কৰোঁ আপোনালোকক, তো প্লিজ মোকো যাতে আপোনালোকে ৰেচপেক্ট কৰি কমেণ্টটো দিয়ে আশা কৰোঁ, বহুত বহুত আশা কৰোঁ। প্লিজ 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 মানে এইটো ভিডিঅ'ত যোগেদি মানে যিসকল দুখ মানে দুখত ভুগি আছে বা সেইসকলক সান্ত্বনা দিবৰ কাৰণে মই মানে এইটো ভিডিঅ' বনাব ট্ৰাই কৰিলোঁ আপোনালোক আৰু মই অলপমান। তো বাই বাই, টেক কেয়াৰ অল অফ ইউ।